নমস্কাৰ বন্ধুসকল আপোনালোকক সকলোকে স্বাগতম জানাইছো এডভান্স আসাম ইউটিউব চেনেলৰ অন্য এটা ভিডিঅলৈ বন্ধুসকল আপোনালোকে জানেনে মৃতদেহ হটকাৰৰ বাবে স্মশানলৈ গলে কোন তিনিটা কাম ভুলটো কৰিব নালাগে যিকেটা কাম কৰিলে ডাঙৰ বিপদত পৰিব পাৰে গতিকে জনাটো বহুত বহুত আৱশ্যক জানিবলৈ ভিডিঅটোৰ হেকলকে নিশ্চয় চাই থাকিব আৰু ইয়াৰ লগতে কেইটামান আচৰিত ধৰণৰ ফেক লৈ আছো গতিকে বলকচোন ভিডিঅটো আৰম্ভ কৰোঁ বন্ধু অকল জুৱাবৰ আপোনালোকৰ বাবে আগবঢ়োৱা প্ৰশ্নটো হৈছে গৰৰ খৰগটো প্ৰকৃততে কি ইয়াৰ উত্তৰটো হৈছে একুচা চুলিৰ সমষ্টি যিসকলে অংশগ্ৰহণ কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ এতিয়া আহকচোন আজিৰ খণ্ডটোলৈ আগবাঢ়ো প্ৰথমটো হৈছে বন্ধুসকল আপোনালোকে নিশ্চয় জানে ইষ্ট ইণ্ডিয়া কোম্পানী আমাৰ ভাৰতত 250 বছৰতকৈও বেছি সময় ৰাজ কৰিছিল নহয়নে কিন্তু আপুনি জানেনে সেই ইষ্ট ইণ্ডিয়া কোম্পানীক বৰ্তমান আমাৰ ভাৰতৰ এজন ব্যক্তিয়ে ক্ৰয় কৰি লৈছে অৰ্থাৎ সেই ইষ্ট ইণ্ডিয়া কোম্পানীৰ মালিক আমাৰ ভাৰতৰ এজন ব্যক্তি হয় সেই ব্যক্তিজনৰ নাম জানেনে বা জানিবলৈ ইচ্ছুকনে মই আপোনালোকক নিশ্চয় জনাম জনোৱাৰ লগতে দেখুৱাম গতিকে চাই থাকিব সেই ব্যক্তিজনৰ নাম হৈছে সঞ্জীৱ মেহতা চাওকচোন কিন্তু তেওঁৰ নামত লাইক এটা কৰিবলৈ নাপাহৰিব দুই নম্বৰটো হৈছে বন্ধুসকল পাৰমাণৱিক বোমা বিস্ফোৰণৰ পাছত যিবোৰ বিষাক্ত গেছ নিৰ্গত হয় সেইবোৰক একমাত্ৰ কোনবিধ ফুলে শুহি ল'ব পাৰে আপুনি জানেনে জনাটো কিন্তু বহুত আৱশ্যক জানিবলৈ চাই থাকক বন্ধুসকল পাৰমাণৱিক বোমা বিস্ফোৰণৰ পাছত যিবোৰ বিষাক্ত গেছ নিৰ্গত হয় সেইবোৰক একমাত্ৰ সূৰ্যমুখী ফুলে শুহি ল'ব পাৰে আচৰিত নহয়নে তিনি নম্বৰটো হৈছে বন্ধুসকল সকলো জীৱৰে পাকস্থলী আছে বুলি আমি সকলোৱে জানো নহয়নে কিন্তু আপুনি জানেনে একমাত্ৰ কোনবিধ জীৱৰ পাকস্থলী নাই কোনবিধ জীৱ বাৰু জানে যদি জনাবচোন আৰু যদি নাজানে মই জনোৱাৰ লগতে দেখুৱাম গতিকে চাই থাকক একমাত্ৰ প্লেটিপাচ নামৰ জীৱবিধৰ পাকস্থলী নাই চাওকচোন চাৰি নম্বৰটো হৈছে বন্ধুসকল আপোনালোকে জানেনে একমাত্ৰ কোনবিধ পক্ষীৰ শৰীৰৰ ওজনতকৈ পাখিৰ ওজনহে বেছি কোনবিধ পক্ষী বাৰু মই ভাবোঁ আপোনালোকে নিশ্চয় জানে ভাবি চাওকচোন আৰু ভাবি কি পালে নিশ্চয় উত্তৰটো কমেণ্ট কৰি জনাব বন্ধুসকল ময়ূৰ চৰাই শৰীৰতকৈ পাখিৰ ওজনহে বেছি আচৰিত নহয়নে পাঁচ নম্বৰটো হৈছে বন্ধুসকল আপোনালোকে জানেনে কোনটো মূৰ্তিৰ ভৰি তললৈকে যদি পানী আহি পায় তেন্তে পৃথিৱীখনত কিবা নহয় কিবা প্ৰাকৃতিক দুৰ্যোগ হয় যেনেদৰে 2020 চনত সেই মূৰ্তিটোৰ ভৰি তললৈকে পানী আহি পাইছিল আৰু পৃথিৱীখনত কৰোণা মহামাৰীৰ তাণ্ডৱ হৈছিল আচৰিত নহয়নে সেই মূৰ্তিটোক আপোনালোকে কেতিয়াবা দেখিছেনে বলক মই জনোৱাৰ লগতে দেখুৱাই আছো গতিকে চাই থাকিব বন্ধুসকল সেই মূৰ্তিটো চাইনা দেশত আছে 233 ফুট ওখ বুদ্ধদেৱৰ মূৰ্তি চাওকচোন ছয় নম্বৰটো হৈছে বন্ধুসকল আপোনালোকে জানেনে কোনজন বিখ্যাত ব্যক্তিৰ মৃত্যুৰ 5 ঘণ্টাৰ আগতে কোনোবা এজন ব্যক্তিয়ে UKPay দিয়া তেওঁৰ মৃত্যু হ'ব বুলি আপলোড কৰিছিল আৰু সকলোৱে সেইটো প্ৰেংক বুলি ভাবিছিল কিন্তু পিছত সেইটো সত্য বুলি প্ৰমাণিত হৈছিল কোনজন বিখ্যাত ব্যক্তিৰ মৃত্যু হৈছিল বাৰু আপোনালোকে জানেনে বা জানিবলৈ ইচ্ছুকনে বলক মই জনাই আছোঁ
বন্ধু অকল মাইকেল জেকসনৰ মৃত্যুৰ 5 ঘণ্টাৰ আগতে কোনোবা এজন ব্যক্তিয়ে ইউকেপে দিয়া তেওঁৰ মৃত্যু হ'ব বুলি আপলোড কৰিছিল আৰু সকলোৱে হেতু প্ৰেংক বুলি ভাবিছিল কিন্তু পিছত হয়তো বুলি প্ৰমাণিত হৈছিল আচৰিত নহয়নে হাত নম্বৰটো হৈছে বন্ধু অকল আপোনালোকে জানেনে কোনটো বস্তুক মানুহে ব্যৱহাৰ কৰিবলৈ কিনে কিন্তু সম্পূৰ্ণ ব্যৱহাৰ নকৰে কোনটো বস্তু বাৰু ভাবি চাওকচোন আৰু ভাবি কি পালো উত্তৰটো নিশ্চয় কমেণ্ট কৰি জনাব বন্ধু অকল পেন্সিলেৰে লিখাবোৰ মুচিবলৈ ব্যৱহাৰ কৰা ৰবৰ নহয়নে আপুনি কেতিয়াবা সম্পূৰ্ণ ব্যৱহাৰ কৰি পাইছেনে বাৰু কমেণ্ট কৰি জনাবচোন আঠ নম্বৰটো হৈছে বন্ধু অকল আপোনালোকে জানেনে কোনবিধ বস্তু একেলেঠাৰিয়ে কেইবাদিনো খালে মানুহৰ শৰীৰৰ ৰং কমলা ৰঙৰ দৰে হৈ পৰে জনাটো কিন্তু বহুত আৱশ্যক জানিবলৈ চাই থাকক বন্ধু অকল একমাত্ৰ গাজৰ কেইবাদিনো একেলেঠাৰিয়ে খালে মানুহৰ শৰীৰৰ ৰং কমলা ৰঙৰ দৰে হৈ পৰে আচৰিত নহয়নে ন নম্বৰটো হৈছে বন্ধু অকল আপোনালোকে জানেনে বৈজ্ঞানিকসকলে প্লাষ্টিক খাই হজম কৰিব পৰা এবিধ জীৱ সৃষ্টি কৰিছে কোনবিধ জীৱ বাৰু আপোনালোকৰ জানিবলৈ ইচ্ছা নাযায়নে বলক মই জনোৱাৰ লগতে দেখুৱাই আছোঁ কিন্তু এতিয়ালৈকে যদি ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰা নাই এতিয়াই কৰি দিব সেই জীৱবিধৰ নাম হৈছে দ্য গ্ৰেটাৰ ৱাক্স মড আমাৰ বাবে ভাল খবৰ নহয়নে সেই জীৱবিধক চাওকচোন দহ নম্বৰ তথা অন্তিমটো হৈছে বন্ধু অকল আপোনালোকে জানেনে মৃতদেহ সৎকাৰৰ বাবে শ্মশানলৈ গ'লে কোন তিনিটা কাম ভুলতো কৰিব নালাগে যিকেইটা কাম কৰিলে ডাঙৰ বিপদত পৰিব পাৰে গতিকে জনাটো বহুত বহুত আৱশ্যক জানিবলৈ চাই থাকক আৰু আপুনি যদি মোক আজি প্ৰথম দেখা পাইছে অৰ্থাৎ এই চেনেলটোত নতুনকৈ ভিজিট কৰিছে তেন্তে এনেধৰণৰ লাগতিয়াল তথ্যবোৰ পাই থাকিবৰ বাবে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব বন্ধু অকল গৌৰৱ পুৰাণ অনুসৰি মৃতদেহ সৎকাৰৰ বাবে শ্মশানলৈ গ'লে তিনিটা কাম ভুলতো কৰিব নালাগে সেই কামকেইটা হ'ল বন্ধু অকল গৌৰৱ পুৰাণ অনুসৰি মৃতদেহ সৎকাৰৰ বাবে শ্মশানলৈ যোৱা ব্যক্তিজনৰ গাত দুদিনৰ বাবে শ্ৰুতক কাল লাগে সেইবাবে সেই দুদিন কোনো শুভ কাম আৰম্ভ কৰিব নালাগে দুই নম্বৰটো হৈছে বন্ধু অকল শ্মশানলৈ মৃতদেহটো লৈ যোৱাৰ সময়ত ভুলতো হাঁহি মাতি উৎপাত কৰি আৰু খং কৰি যাব নালাগে আৰু তিনি নম্বৰটো হৈছে বন্ধু অকল শ্মশানৰ পৰা ঘূৰি আহোঁতে ভুলতো পিছফালে ঘূৰি চাব নালাগে আৰু সেই ড্ৰেছেৰে কেতিয়াও ঘৰৰ ভিতৰত প্ৰৱেশ কৰিব নালাগে বন্ধু অকল প্ৰত্যেকবাৰৰ দৰে এইবাৰ আপোনালোকৰ বাবে এটি প্ৰশ্ন আগবঢ়ালোঁ প্ৰশ্নটো হৈছে কোনবিধ জীৱ অমৰ অৰ্থাৎ প্ৰাকৃতিকভাৱে কেতিয়াও মৃত্যু নহয় কোনোবাই হত্যা কৰিলেহে মৃত্যু হয় কোনবিধ জীৱ বাৰু বলক আপোনালোকক অপশ্যন দিছোঁ প্ৰথমটো হৈছে অক্টোপাছ দ্বিতীয়টো হৈছে জেলিফিছ তৃতীয়টো হৈছে সামুদ্ৰিক ঘোঁৰা আৰু চতুৰ্থটো হৈছে তিমি মাছ ইয়াৰ ভিতৰৰ শুদ্ধ অৰ্থটো বাছি নিশ্চয় কমেণ্ট কৰি জনাব ইয়াৰ শুদ্ধ অৰ্থটো পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ